হেল্ল' এভৰিৱান, গুড ইভিনিং। আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ইভিনিঙৰ পৰা, কাৰণ এটা কথা ইমান হাঁহি উঠি আছে, মানে মই জমনি এটা নিজে নিজে কৰি লৈছোঁ আৰু হাঁহি আছোঁ। এফালে বেটা শুই আছে, তো ব্লেংকেট ফুৰি মেলি, ঠাণ্ডা দিন যিহেতু গমটো পায়ে আৰু শুলে আৰু ব্লেংকেট লাগিবই, তো সি শুই আছে বাৰু। তো কি কৰিলোঁ, মই কেছটো কওঁ মানে, কেতিয়াবা ইমান কিছুমান কাণ্ড কৰি নিজে নিজে হাঁহি উঠে। মই ষ্টেটাছ লগালোঁ মানে যে মই জাষ্ট 7 কিলোমিটাৰ ৰিজৰ্ট বুলি দি মই ষ্টেটাছটো দি দিলোঁ, মানে পিকচাৰকেইটা লগালোঁ যোৱা বছৰৰ হয়, মানে এটা লগালোঁ জাষ্ট দেই। তাৰপিছত কি হ'ল জানেনে, চবেই সুধি আছে কেতিয়া গ'লি কেতিয়া গ'লি কেতিয়া গ'লি। তাতে আজি ছেটাৰডে হয়, তো সেইকাৰণে চবেই ভাবিছে আজি ছেটাৰডে, কিজানি স্কুল বন্ধ গ'ল। আৰু আনকি মোৰ ভাইটিও সুধিছে দেই, তই কেতিয়া গ'লি। তো মানে কি কৰিম, মই লোকৰ ষ্টেটাছ দেখি দেখি মানে মাথাটো গৰম হৈ গৈছে, মই যাব পৰা নাই। তো মই ভাবিলোঁ আজিকালি ষ্টেটাছেই মানুহৰ আপডেট, তো সেইকাৰণে আৰু ময়ো লগাই দিওঁচোন, মানুহে ভাবিলেই হ'ল আৰু। আৰু এতিয়ালৈকে চবেই সুধি আছোঁ, মোৰ ইমানে হাঁহি উঠিছে, তাৰমানে মই নগ'লেও ষ্টেটাছে কাম চলাব পাৰোঁ, মানে মই গৈছোঁ বুলি, সেইটো বুলি ভাবি মই হাঁহি আছোঁ। তো আপোনালোকে কি কয় বাৰু, মই এনেকৈ কৰিলোঁ, কিবা ভুল কৰিলোঁ নেকি? যদি আপোনালোকে কৰিব বিচাৰে কেতিয়াবা কৰি চাবচোন, বহুত ফানি হ'ব মানে। আৰু ইমান ভয়ংকৰ কৰা নাই, জমনি কৰিছোঁ, মানুহক অলপ ছাছপেঞ্চ ক্ৰিয়েট কৰিছোঁ, মানে ভাবিবলৈ চিন্তাত পেলাই দিছোঁ আৰু। ভাবিলোঁ মানে কি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কাৰণ মানে হেপিনেছবিলাক বেলেগৰ লগত শ্বেয়াৰ কৰিলে বেছি ভাল লাগে, তো সেইকাৰণে মানে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তো এতিয়া বেটাক উঠাওঁ পঢ়াবলৈ, আৰু কিতাপ পঢ়াওঁ, কাৰণ সি শুলে শুয়ে থাকে, নুঠালে নুঠিবই। তো চাই থাকক ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এটা কথা আপোনালোকে ভাবিব চাগে, একদম ঘৰতে লিপষ্টিক লগাই মেলি আছে, কাৰণ কি হয় জানেনে, ভিডিঅ' বনাবলৈ হ'লে যদি অকণমান লিপষ্টিক নলগাওঁ তেতিয়াহ'লে মানে একদম মানে উৎখন ক'লা দেখে আৰু বহুত বেয়া দেখে, মানে চাবলৈ আপোনালোকৰ মন নাযাব। মানে অৰিজিনেলত মানুহে চাই লয়, কিন্তু ভিডিঅ'ত অকণমান কিবা এটা কালাৰফুল হ'লেই চাব নহয় জানো। তো মানে নিজকে প্ৰেজেণ্টেবল কৰিবলৈ জাষ্ট লগাইছোঁ আৰু। আৰু ময়ো মানে ইয়াৰ লগত সোমাই আছিলোঁ, তো মই ওলাই মেলি হাঁহিলোঁ হাঁহিলোঁ, তাৰপিছত ভাবিলোঁ নাই ভিডিঅ' এটা আৰম্ভ কৰোঁ, আৰু মই ভাবিছোঁ এতিয়া কিবা এটা বনামো সেইটো শ্বেয়াৰ কৰিম। তো চাই থাকক বাৰু, মই বেটাক উঠাওঁ পঢ়াবলৈ। তো এয়া আমাৰ বেটা শুই উঠিলে, উঠি কিবা খালে, আৰু এতিয়া অলপ ব্লেংকেটত সোমাই সোমাই পঢ়ি আছে, কাৰণ টেবুলত গৈছিলে ঠাণ্ডা লাগিলে, আকৌ সোমাই সোমাই পঢ়িছে, কাৰণ লিখিব থাকিলে দিগদাৰ হয়, সোমাই সোমাই অলপ পঢ়িব দিছোঁ আৰু। বেছি আৰু ঠাণ্ডা লাগিছে না, চাই মোৰ ফালে। মই এতিয়া যাওঁ বনাওঁগৈ, তুমি মুখস্থ হ'লে মাতিবা দেই। কিটচেনত আহি গ'লোঁ আৰু এতিয়া প্ৰথমতে চুলিখিনি বান্ধি লওঁ, ফাইনেলি ৰখিলে দেই। তো চুলিখিনি বান্ধি লওঁ, তাৰপিছতে লাগি যাম আৰু ৰান্ধিবলৈ। কিবাই হ'লগৈ আৰু, চুলিটোলৈ বান্ধি ল'লোঁ, সাজু মানে মানে এইখনেৰে ভালদৰে কাণটো বান্ধি লওঁ। এতিয়া বনাব লাগিব, আৰু আজি কি বনাম মানে ভাবিছোঁ, কণী আৰু কণীৰে বইল বনাওঁ বুলি, মানে বইল নহয় আচলতে, সেইটো মানে কি হ'ব আৰু, গেৰেভি টাইপে হয়, কিন্তু বইলো ক'ব নোৱাৰি ঠিক আৰু, কিন্তু বইলো ক'ব পাৰি, কিবা এটা হ'ব আৰু। চাওকচোন কি বনাইছোঁ, দেখাই আছোঁ। দি দিয়কচোন,
আজিৰ ৰেচিপিটোত একেবাৰে কম বস্তু লাগে, একেবাৰে আৰু তেলটো একেবাৰে নালাগেই, তেলবিহীন মানে। আৰু এয়া প্ৰথমতে বিলাহীখিনি মানে অলপমান এনেকৈ এনেকৈ খুচি দিছোঁ, তেতিয়া মানে পুৰিবলৈ সোনকালে পুৰ খাই যায়। আৰু ভাবিছিলোঁ নহৰুখিনিও পুৰিম, কিন্তু নহৰুখিনি ইমান সৰু সৰু যে পুৰিবলৈ অসুবিধা হ'ব, সেইকাৰণে ভাবিছোঁ পেন এখনত ৰোষ্ট কৰি ল'ম, হৈ যাব। আৰু ইয়াত জুইশাল নাই যে, সেইকাৰণে গেছতহে পুৰিব লাগিব। ইয়াত পুৰিছোঁ আৰু গেছ, আচলতে জুইশালত পুৰিলে যে বিলাহী পুৰা টেষ্টটো বেছি ভাল লাগে, কিন্তু নাইতো উপায় নাই, আৰু গেছতে পুৰি হৈ গ'ল। আৰু তাৰপিছত ইয়াত নহৰু আৰু জলকীয়াখিনি ৰোষ্ট কৰিছোঁ। প্ৰথমতে নহৰু আৰু জলকীয়াখিনি এনেকৈ গেছৰ ফ্লেমটো অকণমান মিডিয়াম থৈ এনেকৈ ৰোষ্ট কৰি লৈছোঁ, আৰু বেছি বঢ়াইলেও ধোঁৱা ধোঁৱা হৈ যায়, সেইকাৰণে মানে সাৱধানে কৰিব লাগে, তেল নিদিয়াকৈ অকণমান ৰোষ্ট কৰিবলৈ দিগদাৰ হয়। আৰু তথাপি এইফালে বিলাহী পুৰ হৈ গ'ল, আৰু এইফালে নহৰুখিনিও অকণমান ভাজ খালে। এতিয়া সৰুকৈ আদা এডোখৰ দি দিছোঁ কাটি কেনে, আৰু এতিয়া এইখিনিও অকণমান ৰোষ্ট কৰি ল'ম। অলপ দেৰি কৰিলেই হ'ব, বেছিও কৰিব নালাগে, মাত্ৰ কেঁচা গোন্ধটো গ'লেই হ'ল। আৰু তাৰপিছত এয়া খুন্দনাত গোটেইখিনি দি দিছোঁ, আৰু এয়া গৰমে গৰমে দি দিলোঁ নহয়, আৰু গৰমে গৰমে দি দিছোঁ কাৰণ ৰাতি বহুত হ'লগৈ আৰু বনাবলৈ ৰখি থাকিবলৈ সময় নাই, সেয়েহে মানে গৰমে চৰমে মানে খুন্দি দিছোঁ। যি নহওক বাৰু, মিক্সিত পিচিবলৈহে দিগদাৰ, গৰমে গৰমে খুন্দনাতটো একো নাই বাৰু। তাৰপিছত এয়া খুন্দি দিলোঁ, আৰু এতিয়া বিলাহীখিনিও দি দিওঁ ইয়াতে। আৰু এটা কথা, বিলাহীখিনি আপোনালোকে বাকলিটো পাৰিলে গুচাই দিব, মই পাহৰি থাকিলোঁ গুচাবৰ কাৰণে। আৰু মানে কি হয়, বাকলিখিনি নহ'লে পিছত তৰকাৰীখন হোৱাৰ পিছত বাকলিখিনি উপঙি থাকে, ক'লা ক'লাকৈ ভাল নালাগে। মই পাহৰি থাকিলোঁ কাৰণ ভিডিঅ' বনোৱাৰ ধান্দাত মানে বাকলি থাকিলে গমেই নাপালোঁ, পিছতহে মনত পৰিছে। মই সেইকাৰণে আপোনালোকক আগতীয়াকৈ কৈ দিছোঁ যে বাকলিখিনি অকণমান হাতেৰে গুচাই দিব, তেতিয়া ভাল হয়। আৰু তাৰপিছত এয়া খুন্দনাত খুন্দা হৈ গ'ল, খুন্দিবলৈ বেছি টাইম নালাগিলেই, মানে গোটেইখিনি এনেও সিজিয়ে আছে, সেইকাৰণে পটককৈ অকণমান হেঁচি দিওঁতেই মানে হৈ গ'ল। তাৰপিছত এয়া কণীখিনি অলপমান বেছিকৈ এনেকৈ ফালি ফালি দিছোঁ, তেতিয়া কি হ'ব মানে জোলখিনি ভিতৰলৈকে সোমাব, আৰু জোলখিনি ভিতৰলৈকে সোমালেহে তেতিয়া টেষ্টটো মানে বেছি হ'ব। আৰু তো এইফালে কণীখিনি হৈ গ'ল, আৰু এইফালে মই আকৌ একেখন পেনকে পাতি দিছোঁ, আৰু এখনত মানে আদা নহৰু আৰু জলকীয়াখিনি যে ৰোষ্ট কৰিছিলোঁ অলপ ক'লা ক'লা হৈ আছে, তো সেইখিনি নুধুলোঁ। আৰু তাৰপিছত তাতে দিলোঁ পানী, আৰু পানীখিনি এতিয়া অকণমান উতলিব দিলোঁ। পানীখিনি উতলি যোৱাৰ পিছতে দুটা আলু দি দিছোঁ এনেকৈ সৰু সৰুকৈ কাটি, আৰু লগতে নিমখ অকণমান দি দিলোঁ, আৰু পুনৰ অকণমান সময় সিজিব দিলোঁ। আলুখিনি অকণমান হাফ বইল হ'লগৈ, আৰু এতিয়া ইয়াতে দি দিছোঁ মই বিলাহীখিনি যে খুন্দি লৈছিলোঁ, বিলাহী নহৰু এইখিনি, আৰু এইখিনি দি কেনে তাৰপিছত অকণমান সময় আকৌ উতলিব দিওঁ। আৰু লগতে অকণমান জালুক দি দিছোঁ, জালুকটো দিবই, জালুকটো দিলেহে মানে বেছি টেষ্টি হ'ব। আৰু ইয়াৰ ঢাকনিখন লগাই দিলোঁ, আৰু মিডিয়ামটো ল' ফ্লেমত অলপ সময় সিজিব দিছোঁ। আৰু এইফালে মই চাউলৰ গুড়ি 3 চামুচমান লৈছোঁ, চাউলৰ গুড়িখিনি অকণমান দি দিলে কি হ'ব, গ্ৰেভিখিনি অলপ ডাঠ হ'ব। আৰু তাৰপিছত এতিয়া পানী দি এনেকৈ মিক্স কৰি ল'লোঁ, এয়া ধুনীয়াকৈ উতলি আছে, আৰু সিজিব হ'লেই আৰু মানে অলপ দেৰি লাগিব, আৰু বেছি দেৰি নালাগেই বনাবলৈ, একদম কম সময়তে হৈ যায়। আৰু ইয়াৰ ওপৰৰ পৰা নেমুৰ ৰস অলপ দি দিছোঁ, আচলতে ইয়াত নহয় খৰিচা অকণমান দিলে বেছি টেষ্টি লাগিলে হয়, কিন্তু আমাৰ মায়ে অকণমান বেমাৰ যে, বেমাৰী মানুহ আৰু, সেইকাৰণে দিবলৈ অসুবিধা, খালে আৰু বেছি হ'ব ঠাণ্ডাত। আৰু এই আলুখিনি ধুনীয়াকৈ সিজি গ'ল, আৰু অকণমান আলু এনেকৈ পিটিকি দিছোঁ, মানে বেছি ঠৰঙা ঠৰঙা দেখি থকা আলুখিনি ভাল নালাগে, অলপ মানে মিলি গ'লে মানে গ্ৰেভিৰ লগত ভাল লাগে ন, খায়ো ভাল লাগে আৰু দেখিও ভাল লাগে, নহ'লে আলুখিনি ঠৰঙা হৈ আছে, লাগে কেঁচাই আছে নেকি। তো সেইখিনি আলুখিনি অকণমান হেঁচি দিয়াৰ পিছতে দি দিলোঁ কণীখিনি, আৰু কণীখিনি দি অলপ লৰাই দিলোঁ, আকৌ অকণমান সময় উতলিব দিলোঁ, আৰু এয়া ধনিয়া পাত দি দিলোঁ, আৰু লাষ্টত তাৰপিছতে হৈ গ'ল। আৰু এয়া দেখিবলৈ কেনেকুৱা লাগিছে নাজানো, খাবলৈ কিন্তু বহুত টেষ্টি আছিল। আৰু ধনিয়া পাত দি দিয়াৰ পিছত নহয় কিছুমান চব্জি ইমানেই ধুনীয়া টেষ্টি গোন্ধায়, গোন্ধ উঙিয়াই খাইটো খাইটো লাগি যায়। আৰু কণী চব্জিটো মই ভাবোঁ বেছিকৈ মানে ধনিয়া পাত দি দিলে আৰু টেষ্টি টেষ্টি গোন্ধায়। তো এয়া থালিখন উলিয়াই ল'লোঁ, আৰু এয়া কণী আলু চব্জি ৰেডি, আৰু জোলখিনি দেখি লাগিছে ন কিবা চুপ হয়, চিকেন চুপৰ নিচিনা লাগিছে, তো চুপৰ নিচিনাই ক'ব পাৰি, এনেই সুদা খালে চুপৰ নিচিনাই লাগিব। বাৰু সকলোৱে ভাল নাপাবও পাৰে এনেদৰে, কিন্তু কোনোবাই যদি ভাল পায় তেতিয়াহ'লে ট্ৰাই কৰি চাবচোন এবাৰ। তো ৰাইজসকল, ভাত পানী খাই বৈ হৈ গ'ল, আৰু আজি ভিডিঅ' বনোৱাৰ কাৰণে কি হ'ল, সোনকালে নামাজ পঢ়িব নোৱাৰিলোঁ, যাৰ কাৰণে এতিয়া ভাত চাত খাই মেলি আজৰি হৈ এতিয়া পঢ়িবলৈ এয়া বহিছোঁ। তো মই এতিয়া নামাজ পঢ়োঁ আৰু ভিডিঅ'টো ইমানতে সামৰোঁ, পুনৰ নতুন এটা ভিডিঅ'তে আকৌ লগ পাম, আজিলৈ বাই বাই, গুড নাইট।